মোৰ এটি স্বৰচিত কবিতা পাঠ কৰিবলৈ আগবাঢ়িছোঁ। কবিতাৰ শিৰোনাম মমতাৰ অন্য নাম নাৰী। মমতাৰ অন্য নাম নাৰী। নাৰী তুমি মমতাময়ী, অথচ অবলা কিয় তুমি? উৰণি গুচোৱা অন্ধবিশ্বাসৰ, বিজ্ঞানৰ দৃষ্টিৰে বিচাৰ কৰা সকলো পাপ পুণ্যৰ। সেন্দুৰ নহয় কেৱল তোমাৰ শিৰৰ ভূষণ, অধিকাৰিণী হবা তুমি প্ৰতি পল অনুপলৰ। বিশ্বাসে সূচনা কৰে জীৱনৰ সপোন, অবিশ্বাসে লগাব নোৱাৰে জোৰা তোমাৰ ভাগি যোৱা দাপোন। অপশক্তিক লৈ তুমি নকৰিবা খেলা, কেতিয়াও দেখিবলৈ নাপাবা তুমি সুন্দৰ জীৱনৰ মেলা। অন্ধবিশ্বাসৰ অস্ত্ৰেৰে কাকো নকৰিবা প্ৰহাৰ, তেতিয়াহে হ'ব তোমাৰ জীৱন সুখ সন্তোষেৰে জাতিষ্কাৰ। বহু পুণ্যৰ ফলত লভে নাৰীৰ জীৱন, ভগ্নী ভাৰ্যা তুমি জগত জননী মাতৃ। আটাইৰে অন্তৰত তুমি সদা বিদ্যমান, যাচিবা তোমাৰ মান, লভিবা সন্মান। নমস্কাৰ।